এভৰিৱান আপোনালোক সকলোকে আমাৰ এছপায়াৰ ট্ৰেডিং চেনেললৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ ওচৰত এটা সৰু টপিক লৈ আহিছোঁ যিটো হৈছে ডিমেট একাউণ্ট কি হয় ডিমেট একাউণ্ট কি হয় কোৱাৰ আগতে মই এটা সৰু এটা এক্সাম্পল দিবলৈ বিচাৰিছোঁ যেতিয়া আমি টকা পইচা জমা কৰিবলৈ আমি বেংকত এটা একাউণ্ট খোলোঁ আৰু সেই বেংকৰ একাউণ্টত আমি টকা পইচা জমা কৰোঁ টকা পইচা জমা কৰাৰ ৰেকৰ্ডছসমূহ থাকে ঠিক তেনেদৰে ষ্টক মাৰ্কেটত আমি শ্বেয়াৰ কোনো কোম্পানী এটা যদি শ্বেয়াৰ কিনা বেচা কৰোঁ সেই কিনা বেচাৰ ৰেকৰ্ডছসমূহ আমাৰ ডিমেট একাউণ্টত ছেভ হয় গতিকে ষ্টক মাৰ্কেটত যদি আমি কোনো এটা শ্বেয়াৰ কিনা বেচা কৰি ৰাখিবলৈ বিচাৰোঁ তেতিয়াহ'লে ডিমেট একাউণ্ট লাগিবই ডিমেট একাউণ্ট নহ'লে আমি শ্বেয়াৰ কিনা বেচা কৰি থ'ব নোৱাৰোঁ কিন্তু বহু বছৰ আগৰ দিনত কি হৈছিলে যেতিয়া শ্বেয়াৰ কিনা বেচা কৰিছিলে যেতিয়া বায়াৰ্ছসকলে শ্বেয়াৰ কিনা বেচা কৰিছিলে তেতিয়া এখন কাগজৰ দ্বাৰা তেওঁলোকক চাৰ্টিফিকেট দিয়া হৈছিল এখন কাগজত তেওঁলোকক সেই চাৰ্টিফিকেটসমূহ দিয়া হৈছিলে যে সেই শ্বেয়াৰখিনিৰ অ'নাৰ সেই ব্যক্তিজন তেতিয়া বহু ধৰণৰ সমস্যা দেখা গৈছিলে যেনে ধৰক আপোনাৰ এখন কাগজ বেয়া হোৱাৰো চান্স থাকে হেৰাই যোৱাৰো চান্স থাকে বা ডুপ্লিকেট বনাই হোৱাৰো চান্স থাকে আৰু 1996ৰ পৰা গভৰ্ণমেণ্টে ডিচাইড কৰিলে যে সকলোবোৰ শ্বেয়াৰ চাৰ্টিফিকেট ডিজিটেল ফৰ্মলৈ আনিব অৰ্থাৎ ডিমেটেৰিয়েলাইজ কৰিব আৰু এনেকুৱা ধৰণৰ ডিমেট একাউণ্ট আপোনালোকে বেংকতো খুলিব পাৰে ষ্টক ব্ৰকাৰৰ আণ্ডাৰতো খুলিব পাৰে ক'ত খুলিব পাৰে সেইসমূহ ডিটেইলছ মই আপোনাক নেক্সট ভিডিঅ'ত ক'ম চ' তাৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আৰু ষ্টক মাৰ্কেট ৰিলেটেড তথ্য আপোনালোকে পাই থাকে ধন্যবাদ